বিমল ফুকন মহন্ত, আপনার কাছে আছো কোটিপতি এগারী ব্যবসায়ী, আর ব্যবসায়ীগুলির নাম ইতিমধ্যে উল্লেখ করেছো, আলোকচিত্র দেখাইছো, নটবর কুমার জালান। মই এই সন্দর্ভত সবিশেষ জানিব বিচাৰিছো, এইগৰাকী গ্রেপ্তার করার লগেলগে আরো হয়তো বহু কেগৰাকী কোটিপতি ব্যবসায়ী আরক্ষী জালত পড়ার সম্ভাবনা আছে, কেনে ধরনের অভিযান চলিছিল, বর্তমান গোটেই তদন্ত প্রক্রিয়াটো কোন দিকে গতি করেছে, মই এখিনি জানিব বিচাৰিছো। হয় চাওক, ইতিমধ্যে বিগত প্রায় এটা বছর ধরে জি এস টির যে সঞ্চালকালয় আছে, জি এস টি সঞ্চালকালয়ে যিসমূহ ফার্মার ইতিমধ্যে জি এস টি রেজিস্ট্রেশন করে তার উপর ভিত্তি করে বছরেকিয়া ভাবে যিসমূহ জি এস টি ইনভয়েস সাবমিশন করে সেই জি এস টি ইনভয়েস খিনির উপর কিছু পরীক্ষা করে আছিল। আর যদি কারোবার পূর্বর কিবা দেনা পাওনা বাকি আছে সেই সমূহ ক্লিয়ার নকরালেকে নতুন জি এস টি বিলিং করবলক অনুমতি দিয়া নাছিলে। কিন্তু এই যেটো অনুসন্ধান করে থাকা হয়েছিল, এই অনুসন্ধান করে থাকার সময়সাতেই দেখা পাওয়া গৈছিল যে গুৱাহাটী এনেকুৱা কিছুমান ব্যবসায়ী আছে যাই জি এস টি যেহেতু ইন্টারলিঙ্কিং হয় গোটে প্রক্রিয়াটো, যে যদি কোনবা এ নামের মানুষজনে বিক দিছে, বির পর জি এস টি যেনেকে লিঙ্ক হব এর পর লিঙ্ক হব, কিন্তু গতিকে বিয়ে আকো সিক দিলে সিয়ে সির পর যে লিঙ্ক হব এরও হব, এই যেটো প্রক্রিয়া এই প্রক্রিয়াটো ইতিমধ্যে দেখা পোৱা গল যে বহু গুৱাহাটী এনেকুৱা ব্যৱসায়ী আছে যার জি এস টি বিলর সোর্স টু লিঙ্ক কৰিব পৰা নাই, গতিকে সোর্স লিঙ্ক নোহোৱাৰ কাৰণে তেওঁলোকক আনি গোটেই ব্যৱস্থাটো কেনেকে কৰিলে, তেওঁলোকৰ সি এক মতা গল, ব্যৱসায়ীজনক মতা গল, বাকি কিবা র ইনভয়েস আছে নেকি সেয়া আনিবলৈ দিয়া হল, কিন্তু কোনো ফালৰ পৰা মিলা নাই, প্রায় 70 কোটি টকা এটা মিলা নাই ফাঁসি বজাৰৰ কেইজনমান ব্যৱসায়ী ক্ষেত্ৰত। গতিকে এই 70 কোটি টকাটোৰ যেতিয়া তদন্ত কৰা হ'ল, তদন্তৰ অৱশেষত দেখা পোৱা গ'ল যে আই টি চি যিটো এটা ব্ৰেণ্ডেড গোটেই ভাৰতৰে এটা ব্ৰেণ্ডেড কোম্পানী যি বিভিন্ন ধৰণৰ উৎপাদিত সামগ্ৰী তেওঁলোকে প্ৰচাৰ আৰু তাৰ সমান্তৰালকৈ তেওঁলোকে বিক্ৰী কৰে, মার্কেটিংটো অকল তেওঁলোকে কৰে আই টি চি, গতিকে আই টি চিৰ কিছুমান প্ৰডাক্টৰ তেওঁলোকে ভুয়া বিল জমা দিলে আৰু ভুয়া বিল জমা দিয়া সেই বিলসমূহ ভুয়া বিলসমূহৰ মুঠ মূল্য প্ৰায় 70 কোটি টকাতকৈ অধিক, আৰু এইটো এটা ফিনান্সিয়েল ইয়েৰৰ তথ্য, আৰু এটা ফিনান্সিয়েল ইয়েৰত 70 কোটি টকা এনেদৰে এই নটোৱাৰ নামৰ নটোৱাৰ জালান নামৰ যিজন আঠগাঁৱৰ ব্যৱসায়ী তেওঁ যিটো ফাঁসি বজাৰৰ নতুন গলিত তেওঁ দোকান আছে আৰু তেওঁ থাকে আঠগাঁৱত, আৰু এই ব্যৱসায়ীজনে এই 70 কোটি টকাৰ ভুৱা আই টি চিৰ প্ৰডাক্টৰ তেওঁ বিল দিলে, অৱশেষত ইতিমধ্যে তেওঁক গ্ৰেপ্তাৰ কৰা হৈছে। কিন্তু আটাইতকৈ ডাঙৰ কথাটো কি জানেনে এঞ্জেলা, যে এই যে নটৱাৰ কুমাৰ জালানৰ নিচিনা যিসকল কোটি কোটি টকাৰ মালিক, যিসকল কোটিপতি ব্যৱসায়ী গুৱাহাটীৰ, আৰু এনেকুৱা কোটিপতি ব্যৱসায়ী আৰু 12 জনৰ এখন তালিকা ওলাইছে, সেইসকল সেই 12 জনো কিন্তু গুৱাহাটী ফাঁসি বজাৰৰ বৃহৎ বৃহৎ ব্যৱসায়ী, সেইসকল কেতিয়া তদন্ত অন্তলৈ আহিব, সেইসকলৰ তালিকা ইতিমধ্যে প্ৰস্তুত হৈছে, আৰু সেই তালিকাটো ইনভেষ্টিগেশ্যন পাৰ্টটো কৰে যিহেতু যিটো DCCI DCCIৰ ফালৰ পৰা, আৰু সেই অপাৰেশ্যনখিনি কৰে তেওঁলোকৰ যিটো চোৰাংচোৱা বিভাগ আছে তেওঁলোকে, গতিকে চোৰাংচোৱা বিভাগলৈ ইতিমধ্যে সেই তালিকাখন পঠাই দিয়া হৈছে, গতিকে চোৰাংচোৱা বিভাগে এজন এজনকৈ তেওঁলোকৰ ওপৰতো নিশ্চয় ব্যৱস্থা গ্ৰহণ কৰিব, আৰু সেইসকলো আপুনি জানি আচৰিত হ'ব, সেইসকলো ফাঁসি বজাৰত বাহৰ পাতি থকা ব্যৱসায়ী, তেওঁলোকো কোনোবাজন যদি আগৰৱাল, কোনোবাজন আপুনি দেখিব তেওঁ গুপ্তা, কোনোবাজন দেখিব আপুনি যে তেওঁ মহেশ্বৰী, ঠিক এনেধৰণৰ উপাধিৰে গোটেইখিনি, আৰু এই সকলো ব্যৱসায়ী এতিয়া তেওঁলোকৰ যিহেতু তালিকা প্ৰস্তুত হৈ গ'ল তেওঁলোকৰ বিপদ অনিবাৰ্য, কিন্তু এইবাৰ টাৰ্গেট লোৱা হৈছে, এটা পৃথক টাৰ্গেট লৈছে জি এছ টি বিভাগৰ পৰা আমাক জনোৱা মতে, যে যিসকল লোকে এনেধৰণৰ কাম কাজৰ লগত জড়িত থাকিব, এতিয়া পূৰ্বতে যদিও গ্ৰেপ্তাৰ কৰা হোৱা নাছিল, এইবাৰ গ্ৰেপ্তাৰ অনিবাৰ্য, এবাৰ এজন এজনকৈ প্ৰতিজনকৈ গ্ৰেপ্তাৰ কৰিব, কাৰণ জি এছ টিৰ এটা এমাউণ্টতকৈ বেছি কৰ ফাঁকি দিলে গ্ৰেপ্তাৰ কৰাৰ কেপাচিটি ইতিমধ্যে বা গ্ৰেপ্তাৰ কৰাৰ ক্ষমতা দিয়া হৈছে, গতিকে সেই সূত্ৰে এতিয়া যেতিয়াৰ পৰা যদি কোনো ব্যৱসায়ীয়ে এনেধৰণে 70 কোটি 80 কোটি টকা বা এনেধৰণে তাতকৈ কম হ'লেও তেওঁলোকক গ্ৰেপ্তাৰ কৰিব, আৰু গ্ৰেপ্তাৰ কৰি এই গোটেই প্ৰক্ৰিয়াটো তেওঁলোকে আগুৱাই লৈ যাব, আৰু ইয়াৰ বাবে কঠোৰ হৈছে জি এছ টি বুলিও ইতিমধ্যে জানিব পৰা গৈছে।
হয়, ধন্যবাদ জানাইছো সবিশেষ তথ্য জনার বাবে। আছিল জ্যেষ্ঠ সাংবাদিক বিমল ফুকন মহন্ত। তেও ইতিমধ্যে উল্লেখ করেছে কেবল এগারী নহয়, জালানোর সমান্তরালক আর বারোগীর তালিকা আসলে চোরাংচোরার হাতত ইতিমধ্যে আহি পড়েছে আর খুব সোনকালে সেই সকল তদন্তর আওতালে আহিব। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।